মই তো কর্ণস্বজ কোন তুমি ইয়া তোমার হস্ত পরিচয় মই এই জগতর মাতা লক্ষ্মী মাতৃ মাতৃ অমুক অকস্মাতে করিল স্বজন কি কার্যময় করিম হাধন মাতৃ লোক স্বজন করার উদ্দেশ্য মোর মহান অনদিনতে মাতৃ এই পৃথিবী মহাপ্রলয়ৰ সৃষ্টি হব চাৰিওফালে পানী কেৱল পানী থাকিব চাৰিওফালে কেৱল পানী আৰু পানী থাকিব এ মাতৃ চাৰিওফালে যদি কেৱল পানী হয় আমি জীয়াই থাকিম কেনেকৈ অসম্ভৱ মই তোক বৰ দিছো বৰ দিছা অমাতৃ অমাতৃ জল স্থল আকাশ পাতাল সকলোতে মুক্তভাৱে বিচৰণ কৰিব পাৰিবি তোক অমাতৃ বিষ্ণুৰ সুদৰ্শন চক্ৰ আৰু মহাদেৱৰ ত্ৰিশূলেও মৃত্যু ঘটাব নোৱাৰি তোৰ সৰ্বশৰীৰ মোৰ সৰ্বশৰীৰ মাতৃ অমাতৃ মোৰ সৰ্বশৰীৰ অমাতৃ মোৰ সৰ্বশৰীৰ তোৰ সৰ্বশৰীৰ মই ব্ৰজময়ী কৰি দিলো মোৰ পৰিচয় কি হ'ব এই নামে জনাজাত হ'লে ধৰাৰ পক্ষত তোক মই মাতৃ মোৰ ডিঙিৰ হাড়ৰ পৰা সৃজন কৰিলো মাতৃ আৰু তোৰ মুখমণ্ডল মাতৃ মোৰ মুখমণ্ডল দেখিবলৈ মাতৃ ঘোঁৰাৰ দৰে মাতৃ মোৰ নাম হ'ব মাতৃ এ মাতৃ তোৰ নাম হ'ব মাতৃ মোৰ নাম হ'ব তোৰ নাম হ'ব মাতৃ নাম হ'ব মোৰ দৈত্য মাতৃ দৈত্য নামেৰে জনাজাত হবি ধৰাৰ প্ৰেক্ষা মাতৃ এতিয়া যা ধুমুহাৰ দৰে কৰ্তব্যত হওক মাতৃ পুত্ৰ কামৰত্বৰ প্ৰদান কৰি কৃতাৰ্থ কৰক পুত্ৰ তোক অমৰত্ব বৰ দিয়াৰ ক্ষমতা মোৰ নাই মাতৃ তথাপি মই যি তোক বৰ দিছো মাতৃ সি একেবাৰে অমৰত্ব বৰৰ নিচিনা স্বৰ্গ মৰ্ত্য আৰু পাতালৰ কোনো বীৰেই তোক হত্যা কৰিব নোৱাৰে মাতৃ মাতৃ পুত্ৰ মোক আৰু এটা বৰৰ হৈছে প্ৰয়োজন মোক এজনী বিবাহযুক্ত সুন্দৰী কন্যা অৰ্পণ কৰা তই ঠিকেই কৈছ মাতৃ এই পৃথিৱীত মাতৃ ব্ৰহ্মাৰ কন্যা মাতৃ ব্ৰহ্মাৰ কন্যা সৰস্বতী সমান মাতৃ জ্ঞানী মানী সুন্দৰী নাৰী আৰু অন্য কোনো নাই মাতৃ এই পৃথিৱীত ব্ৰহ্মাৰ কন্যা সৰস্বতী সমান সুন্দৰী নাৰী আৰু অন্য কোনো নাই তই মাতৃ মাতৃ বলে বিবাহ কৰিব মাতৃ
ব্ৰহ্মাণ্ডৰ তাকৰ সৃষ্টিকৰ্তা লক্ষ্মী নন্দনময়ী নাম মোৰ দৈত্য বিশ্ব ব্ৰহ্মাণ্ড ঘূৰিব লাগিব আজি মোৰেই নেত্ৰেখত ব্ৰহ্মাৰ কন্যা সৰস্বতী সৌন্দৰ্যৰাণী কৰিব লাগিব মোৰেই অৰ্ধাংগিনী দেখিব জগতে বুজিব বিশ্বই এই দানৱৰ হৰ্তা কৰ্তা দৈত্যৰ শকতি বীৰত্ব পৰাক্ৰম